ৰাজ্যিক মহিলা মৰ্চাৰ সভানেত্ৰী পদৰ পৰা আঁতৰোৱা হ'ল আঙুৰ এই অসমবাসীক খবৰ মুকলি হৈ আহিছে আঙুৰ লাডকাৰ পাখি কাটিলে বিজেপি চৰকাৰে আৰু ৰাজ্যিক মহিলা সভানেত্ৰী পদৰ পৰা আঁতৰোৱা হল আঙুৰ লতা ডেকাক আৰু আঙুলতা ডেকা আউট এইবাৰ স্বপ্নবঢ়িয়া ইন হয় বন্ধু বান্ধৱসকল এতিয়া বিগ আপডেট উলিয়াইছে কিয়নো আঙুৰ লতা ডেকাক অৱেষত আউট কৰা হৈছে আৰু স্বপ্নবোৰীয়াক ইন কৰা হৈছে লগতে বিজেপিৰ ৰাজ্যিক মহিলা মৰ্চাৰ নতুন সভি স্বপ্না বনিয়া আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই আৰু তাৎক্ষণিকভাৱে কাৰ্যকৰী হোৱালৈকে অপসাৰিত কৰা হল আঙুলতা ডেকাক আঙুৰ লতা ডেকাৰ পাখি কাটিলে বিজেপিয়ে আৰু ৰাজ্যিক মহিলা মৰ্চাৰ সভানেত্ৰী পদৰ পৰা আঁতৰোৱা হ'ল আঙুৰ লতা ডেকা হয় বন্ধু বান্ধৱসকল এটা বিগ আপডেট মুকলি হৈ আহিছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ অসমৰ সাহিত্য সংস্কৃতিত ধ্বংস কৰা আগ্ৰহ শসন চলোৱা লোকৰ ভোট আমাক নালাগে মূৰত অসমবাসী ৰাইজক জনাইছোঁ আন এটা বিগ ব্ৰেকিং নিউজ কিয়নো মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কৈছে অসমৰ সাহিত্য সংস্কৃতিত ধ্বংস কৰা লোকৰ ভোট নালাগে বিজেপি চৰকাৰক কিয়নো অসমৰ ওপৰত আগ্ৰহ চলোৱা লোকৰ ভোট নালাগে বিজেপিক আমি সদায়ে অসমৰ সুৰক্ষাৰ কথাহে চিন্তা কৰোঁ তেওঁলোকৰ যি কৰে কৰি থাকক আমি মন্তব্য কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই হয় বন্ধু বান্ধৱীসকল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই যিটো মন্তব্য কৰিছে আপোনালোকে কি কব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব

উদ্ধাৰ অভিযানত আৰু আঠশতকৈ অধিক পৰ্যটক উদ্ধাৰ ভাৰতীয় সেনাৰ আৰু অসমৰ চুবুৰীয়া ৰাজ্যত ছিকিমত ভয়ংকৰ ঘটনা সংঘটিত হৈছে হয় বন্ধু বান্ধৱীসকলৰ এটা বিগ আপডেট মুকলি হৈ আহিছে ইয়াৰ বিষয়ত আপুনি কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাইজক জনাইছো আমাৰ লগতেই লগতে কেইবাখনো জিলাৰ বাবে আহিছে য়েলো এলাৰ্ট আৰু ঠায়ে ঠায়ে হ'ব ধুমুহা বৰষুণ আৰু শীৰা বৃষ্টি ৰাজ্যৰ কোন কোন প্ৰান্তত হ'ব প্ৰবল বৃষ্টিপাত হয় বন্ধুসকল বতৰ বিজ্ঞান কেন্দ্ৰই অবিশেষত জাৰি কৰি এলাত আপোনাৰ অঞ্চলত ধুমুহা বৰষুণ হৈছে নেকি যদি আপোনালোকৰ অঞ্চলত ধুমুহা বৰষুণ হৈছে তেনে ক্ষেত্ৰত নিশ্চয় আপুনি কমেণ্টৰ জৰিয়তে জনাব আপোনালোকক নেক্সট ভিডিঅ'ত দেখাম কোন কোন অঞ্চলত ধুমুহা বৰষুণ আৰু শিলা বৃষ্টিৰ সৃষ্টি হব তাৰপিছত

জোকজনৰ লগতে এগৰাকী মহিলাকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু লোকজনে সংসদ ভৱনৰ ভিতৰত এৰিলে হালথীয়া গেছ আৰু নতুন সংসদ ভৱনৰ নিৰাপত্তাক লৈ প্ৰশ্ন বিৰোধীৰ আৰু মহীশূৰৰ সাংসদৰ পৰা পাঁচ হয় সাংসদত প্ৰৱেশ দুয়োৰে লগতে দুৰ্বৃত্তক কৰায়ত্ত কৰাৰ চেষ্টা সাংসদ দিলীপ শইকীয়াৰ আৰু আঙুলিৰ সামান্য আঘাত পাইছে সাংসদ দিলীপ শইকীয়াই আৰু আটক হোৱা দুৰ্বৃত্তৰ নাম হৈছে সাগৰ আৰু লোকসভাৰ সদনত গঠনা হয় বন্ধু বান্ধৱসকল এটা বিগ আপডেট মুকলি হৈ আহিছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ পাঁচ নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ মাত্ৰ কেইটামান ঘণ্টা আজি এই কাম কৰক নকৰিলে পৰিব পাৰিব আপুনি ডাঙৰ বিপদত হয় বন্ধু বান্ধৱসকল প্ৰত্যেকগৰাকী আধাৰ কাৰ্ডৰ গৰাকীলৈ এটা ডাঙৰ খবৰ আধাৰ কাৰ্ড লৈ জৰুৰী ঘোষণা কিয়নো আপুনি চৰকাৰৰ নিৰ্ধাৰণ কৰি দিয়া সময়ৰ ভিতৰত কৰিব লাগিব আপোনালোকৰ এইকেইটা কাম যদি আপুনি কাম কেইটা নকৰে তেনে ক্ষেত্ৰত আপুনি পিছত কৰিব নোৱাৰিব আৰু কিন্তু আপুনি পৰিব পাৰে ডাঙৰ বিপদত আৰু শীঘ্ৰে আপডেট কৰক আপোনাৰ আধাৰ কাৰ্ডখন কিয়নো চৈধ্য ডিচেম্বৰৰ ভিতৰত আপুনি কৰিব লাগিব আধাৰ কাৰ্ড আপডেট আৰু আধাৰ কাৰ্ড আপডেট সকলক পৰিব পাৰিব ডাঙৰ বিপদৰ লগতে প্ৰৱঞ্চকৰ জালতো আপুনি পৰিব পাৰে আপোনাৰ আধাৰ কাৰ্ডৰ কি কাম কৰিব লাগিব চাওক কৰতে বহি কৰিব পাৰিব আধাৰ কাৰ্ড আপডেট এতিয়া আপুনি লগ ইন কৰক ইউ আই ডি এ আৰু আপডেট কৰাৰ আপুনি যেতিয়া আপনাদের আপনল আধার কাৰ্ডটো আপডেট করব আপডেট করার আগতে কিন্তু আপনার এখন ফর্ম ডাউনলোড লাগিব আর ডাউনলোড করার কারণে আপনি এতিয়া আধারের যখন ওয়েবসাইট ইউ তাতে আপনি ক্লিক করা ক্লিক করার পিছনে আপনি এখন প্ৰত্ৰ ডাউনলোড কৰক আৰু আপোনালোকৰ নামভৰ্তিৰ প্ৰণ পত্ৰ ডাউনলোড কৰাৰ পিছত প্ৰথম সন্নিৱিষ্ট কৰি আধাৰ কেন্দ্ৰত জমা দিয়ক সৈৱন বান্ধীসকল আপুনি প্ৰত্ৰটো সম্পূৰ্ণকৈ ফিল কৰিব লাগিব ফিল আপ কৰাৰ পিছত আপুনি জমা দিব লাগিব আধাৰ চেণ্টাৰত গৈ আৰু এই প্ৰক্ৰিয়াকৈ আপুনি আপডেট কৰিব পাৰিব আপোনাৰ আধাৰ কাৰ্ড আধাৰ কাৰ্ডক লৈ এখন জৰুৰী নিৰ্দেশনা চৰকাৰৰ তৰফৰ পৰা সৈব্য বান্ধীসকল যদি আপোনাৰ ঘৰত আধাৰ কাৰ্ড আছে কোনো ধৰণৰ কেলেকশ্যন কৰিবলগীয়া আছে অতি শীঘ্ৰেই কৰক চৈধ্য ডিচেম্বৰ আগতে অথবা আজি হৈছে লাষ্ট ডেট আজি ভিতৰতে কৰিব লাগিব আপোনাৰ এইকেইটা কাম হয় বন্ধু বান্ধৱীসকল আজিৰ মূল ভিডিঅ'খনত আপোনালোকক কিখিনি সৰু কেইটামান ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবসক্ৰাইব কৰাই তেন্তে এনেকুৱাকৈ নতুন নতুন হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটো চাবসক্ৰাইব কৰিবলৈ নাপাৰ পিছত ফুল ভিডিঅ'